অসমবাসীলৈ মই মৰম যাচিলো অসমৰ সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চব জয় আই অসম Hi friends, মই অভিজিত শইকীয়া আৰু আপোনালোকে চাই আছে অভিজিত শইকীয়া ইউটিউব চেনেল। চ' আজি কিমান আৰু মুখ দেখুৱাই ভিডিঅ' বনাম। চ' আজি ভাবিলোঁ মুখ নেদেখুৱাকৈ এটা ভিডিঅ' বনাওঁ কাৰণে আজি মুখ দেখুওৱা নাই, অকল ফটো দিছোঁ। আৰু মই মানালী আহিছিলোঁ, মানালী আহোঁতে এটা মই ভিডিঅ' শ্বুট কৰিছিলোঁ, বেছি নহয় 1 মিনিটমানৰ। চ' সেই ভিডিঅ'টো দেখুৱাই দিম আৰু ভিডিঅ'টো চাব। আৰু আজি মই মুখ নাই দেখুওৱা, বেয়া নাপাব আপোনালোকে। চ' এজন ফ্ৰেণ্ডে মোক বনাই দিছিলে মানালী যাওঁতে। চ' সেই ভিডিঅ'টো মই আপোনালোকক বহুত দিনৰ মূৰত দেখাবলৈ লৈছোঁ। চ' ভিডিঅ'টো শেষলৈকে চাব, ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। আৰু যদি নতুন জানে আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ছাপোৰ্ট কৰিব মোক আগলৈকে আগুৱাই যাবলৈ, তেতিয়া মই এনেকুৱা ভিডিঅ'বোৰ আনি থাকিব পাৰিম। চ' ব্লগ ফ্ৰেণ্ডছ, এয়া তোমালোকে দেখিছা, এয়া মানালী সৰু সুৰা ঘৰ, সৰু সুৰা মানে ডাঙৰে ঘৰ। চ' এইটো ঘৰটো আগবাঢ়ি গৈ আছোঁ। আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম, আমিতো সৰু মানুহ আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম। কটা কাগজতে সপোন বিলাক ৰাখিম, মিছা চাল মাৰি নিদো নিজক ফাঁকি, যে পতকা নাথাকিলেও সপোন বহুত বাকী। চ' এইটোৱে আছিল ফ্ৰেণ্ডছ সৰু সুৰা ব্লগ মানে মোৰ এজন ফ্ৰেণ্ডে বনাই দিছিলে। চ' এইটো দিলোঁ, আপোনালোকে বেয়া নাপাব। এইদিন ক'তো যোৱা নাই, সেইকাৰণে ব্লগ দিব পৰা নাই। চ' আজি এইটো বহুত দিনৰ মূৰত এটা মানালী ব্লগ দিলোঁ। আৰু মই প্ৰেংক দি আছোঁ, চেনেলত চাব পাৰে। প্ৰেংক সদায় গৈ আছে। আৰু যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক। আৰু যদি নতুন মোৰ চেনেলত ছাবস্ক্ৰাইব কৰক চেনেলটো। আৰু লগ পাম এটা নতুন ব্লগ বা প্ৰাংকত। চ' তেতিয়ালৈকে বাই বাই অল মাই ফ্ৰেণ্ডছ, জয় আই অসম। লগ পাম এটা নতুন ভিডিঅ'ত। सफर कैसा है ये सफर, मंजिलों की ना है कोई खबर। सफर कैसा है ये सफर। এইকেইজনৰ বাহিৰে আৰু কিছুমানে মোক হেল্প কৰিছিল গ্ৰুপৰ, তেওঁলোকৰ ফটো নাই। আৰু মই এনেকৈ নামকেইটা কৈ দিছোঁ, দেৱাশিষ দা, তাৰপিছত আকৌ এলেক্স দা আৰু তৃষ্ণা বা, এনেকৈ কিছুমান মানুহ আছিল। তাৰপিছত প্ৰীতম দা, তাৰপিছত আকৌ এনেকৈ বহুতখিনি মানুহৰ নাম আছিল। চ' মানে গ্ৰুপটোৰ সূৰ্য উদয় গ্ৰুপটোৰ যিমান মেম্বাৰ আছে সকলোৱে হেল্প কৰিছে। চ' থেংক ইউ ছ' মাছ অল মাই ফ্ৰেণ্ডছ। ফটো নাই কাৰণে তোমালোকৰ ফটো নিদিলোঁ। চ' মই এনেকৈ ভইচ চেঞ্জ কৰি দিছোঁ।